নমস্কাৰ, মই মিতালী বড়ো, নিউমাৰলজিষ্ট আৰু টেৰট কাৰ্ড ৰিডাৰ। আজি মই লৈ আহিছোঁ আন এটি ৰিমেডি। এই ৰিমেডিটো তেওঁলোকৰ বাবে, যিসকলে মোক প্ৰায়ে মেছেজ কৰি থাকে যে ঘৰৰ ফ্ৰিজটো আমি কোন দিশত ৰাখিম, বিশেষকৈ গৃহিণীসকলে। এই ৰিমেডিটো তেওঁলোকৰ বাবে, গতিকে আগলৈকে ভিডিঅ'টো চাই থাকিব। তাৰ আগত মোৰ পেজটো ডিভাইন নিউমাৰো কেয়াৰ ফ'ল' কৰি দিব, আৰু মোৰ ইউটিউব চেনেল ডিভাইন নিউমাৰো কেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। মোৰ ইনষ্টাগ্ৰাম পেজ ডিভাইন নিউমাৰো কেয়াৰ ফ'ল' কৰি দিব অনুগ্ৰহ কৰি। এতিয়া আহোঁ ভিডিঅ'টোৰ শেষলৈকে। এতিয়া আমি ঘৰত কোনটো দিশত ফ্ৰিজ ৰাখিম, সেইটো আপোনালোকৰ ফ্ৰিজটোৰ ৰঙৰ ওপৰত নিৰ্ভৰ কৰিব। তাৰ আগতে মই আন এটা কথা কৈ লওঁ, আমাৰ ফ্ৰিজত কি কৰা হয়। ফ্ৰিজত আমি সাধাৰণতে শাক পাচলি ষ্ট'ৰেজ কৰা হয়। এতিয়া প্ৰথম কথা হ'ল, শাক পাচলিৰ গ্ৰহ হৈছে বুধ গ্ৰহ, আৰু ষ্ট'ৰেজ অৰ্থাৎ ভঁৰালৰ গ্ৰহ হৈছে শুক্ৰ। গতিকে শুক্ৰই সদায় আমাক লাগজাৰি দিয়ে আৰু বুধে সদায় আমাক টকা পইচা দিয়ে। আমাৰ জীৱনত এই দুটা গ্ৰহৰ প্ৰভাৱ যথেষ্ট পৰিমাণে থকাটো প্ৰয়োজন। গতিকে আমি সেইকাৰণে এই দুটা গ্ৰহ ভালে ৰাখিবলৈ সদায় আমাৰ ঘৰত গ্ৰে কালাৰ আৰু চিলভাৰ কালাৰৰ উজ্জ্বল ৰঙৰ ফ্ৰিজ ৰখাটো অত্যন্ত প্ৰয়োজনীয়। এতিয়া সকলোৰে ঘৰত ফ্ৰিজ আছেই, এতিয়াতো চেঞ্জ পটককৈ কৰিব নোৱাৰে ধৰক, গতিকে নেক্সট যেতিয়ালৈকে নলয় তেতিয়ালৈকে আপোনালোকৰ ঘৰত যদি ৰঙা ৰঙৰ ফ্ৰিজ আছে, তেতিয়াহ'লে আপোনালোকে ছাউথত অৰ্থাৎ দক্ষিণ দিশত ৰঙা ৰঙৰ ফ্ৰিজ ৰাখিব পাৰে, আৰু ৱেষ্টত অৰ্থাৎ পশ্চিম দিশত ক্ৰীম কালাৰৰ ফ্ৰিজ ৰাখিব পাৰে, ইষ্টত অৰ্থাৎ পূব দিশত গ্ৰীণ কালাৰ বা সেউজীয়া ৰঙৰ ফ্ৰিজ ৰাখিব পাৰে, আৰু নৰ্থত উত্তৰত নীলা বা ক'লা ৰঙৰ, ব্লু বা ব্লেক যদি আছে ফ্ৰিজ, এইকেইটা দিশত ৰাখিলে যথেষ্ট মানে বাস্তুদোষো দূৰ হ'ব আমাৰ, আৰু আমাৰ বুধ আৰু শুক্ৰ গ্ৰহৰ প্ৰভাৱ আমাৰ জীৱনত ভালে থাকিব। ধন্যবাদ। ৰাধে ৰাধে।